नमस्कार बंधु बान्धवी आपनालोकक मोर चेनेल स्वागत जानाइछो। बंधु बान्धवी हातर तलुवार ए चंद्र चिन्ह है प्रकाश करे बहु गुप्त रहस्य आपुनि जानि आचरित हब तारे दुटामान कथा लै आपनालोकर ऊरत उपस्थित हैछो। सेहे बंधु बान्धवी जिसको लोक एतिया मोर चेनेल सबसक्राइब करा ना तेनेहले सोनकाले सबसक्राइब कर दिया जेन आरु लगते थका बेल बटन तो टिपी दिब जाते मोर नतुन नतुन भिडिओ समूह आपोनालोके नोटिफिकेशन द्वारा पाई गई थके। तेंते आहक बंधुसकल आमी भिडिओटो आरम्भ करो। बंधु बान्धवीसकल हस्तरेखा विज्ञानत व्यक्ति एजनर हातर रेखाबोर चाय तेओर स्वभाव आरु बहुतो कथा गम पाए। आपुनी होयतो दुखन हात जुरा लगाय एटा जुनर दरे सिन देखिसे। किसुमान व्यक्तिर हातत आधा जुन देखा पुआ जाय आरु किसुमानर हातत सम्पूर्ण जुन देखिबले पुआ जाय। दुखन हात जुरा लगाय देखा पुआ आधा जुन बहुत शुभ बुलि मना हय। हस्तरेखा विज्ञानर मते ए आधा जुन एक शुभ चिन बुली कुआ होय आरु इयार द्वारा आमार जीवनत बहुतो लाभ होय। हातत देखा पुआ एई जुनर बहुकेटा अर्थ आछे जिये व्यक्ति एजनर जीवनक बहुत प्रभावित करे। इयार बेलेक बेलेक अर्थ थाके। जदि आपुनी हात दुखन जुरा लगाले जुनर दरे आकृति देखा पाए तेंते सेई व्यक्ति गराकिये सुंदर पति पत्नी पाए। हस्तरेखा ज्योतिषर अनुसारे हातत थका रेखाय व्यक्ति एजनर अतीत भविष्यत आरु बर्तमानर विषय कय। हातत थका एई जुनक आसलते मानुहे चिनि पुवात भूल करे। हातर बुध पर्वतर तलर चुकर परा आरम्भ होई बृहस्पति आरु शनि पर्वतक सामरि जदि शेष हय तेतियाहे एई आधा जुने इयार परिणाम देखुवाय आरु एई जुनर मान्यतार आछे। किन्तु केतियाबा এই রেখার শনিগুরু পর্বতর আগতেই সমাপ্ত হওয়ার পাছতো মানুহে ইয়াক আধা জুন বুলি মানি লয়। যে হাতত আধা জুনের পরিণাম কেতিয়াও নিদিয়ে। হাতত হৃদয় রেখা সরু আঙুলির পৰা আৰম্ভ হয় আৰু ই রেখা দুইখন হাততেই থাকে। যদি আমি ইয়াক জোৰা লগাই চাওঁ তেন্তে আমি আধা জুনৰ স্বৰূপ দেখা পাম। যদি ই গুৰু আৰু শনি পৰ্বতলৈকে স্পষ্ট ৰূপত আধা জুনৰ আকৃতিৰ সৃষ্টি কৰে আৰু ইয়াক শুভ চিহ্ন বুলি মনা যায়। কিন্তু ই কিছুমান ব্যক্তিৰ হাততহে থাকে আৰু সেইসকল ব্যক্তি বহুত আকৰ্ষক আৰু ভাল স্বভাৱৰ হয়। কোৱা হয় যে যিবিলাক ব্যক্তিৰ হাতত এই চিহ্ন থাকে এই চিহ্নটোৰ প্ৰভাৱত বিপৰীত পৰিস্থিতিটো সকাৰাত্মক হৈ থাকে। মান্যতা আছে যে যিসকল ব্যক্তিৰ হাতত এই আধা জুনৰ আকৃতি থাকে সেইসকল ব্যক্তিয়ে বেলেগৰ পৰা নিজৰ ভাৱনাবোৰ লুকুৱাই ৰাখিবলৈ চেষ্টা কৰে। হয়তো তেওঁলোকৰ দুখৰ বিষয়ে বেলেগে গম পোৱাটো আৰু চিন্তা কৰাটো নিবিচাৰে। এনেধৰণৰ মান্যতাও আছে যে যিসকল ব্যক্তিৰ হাতত এই চিন থাকে সেইসকল ব্যক্তিয়ে নিজৰ জীৱন সংগীক বহুত মৰম কৰে আৰু তেওঁলোকে যাক প্ৰেম কৰে তেওঁক কেতিয়াও নঠগে। অৰ্থাৎ তেওঁক সদায় সুখী কৰি ৰখাৰ চেষ্টা কৰে আৰু তেওঁৰ প্ৰতিটো সৰু ডাঙৰ প্ৰয়োজন পূৰণ কৰে। যিসকল ব্যক্তিৰ হাতত আধা জুন থাকে তেওঁলোকৰ মগজু বহুত চোকা হয়। তেওঁলোকৰ স্মৃতি শক্তি বহুত ভাল হয়। এওঁলোকে বহু বছৰ পুৰণি কথাও সহজতে মনত পেলাব পাৰে। এওঁলোক নিজৰ বন্ধুত্বৰ প্ৰতিও বহুত নিষ্ঠাবান হয়। আধা জুনৰ চিন থকা মানুহে শান্তি বহুত ভাল পায় কিন্তু খঙৰ ক্ষেত্ৰত পিছ পৰি নাথাকে। এওঁলোকৰ সোনকালেই খং উঠে
কিন্তু যিমান সোনকালে খং উঠে সিমান সোনকালে শান্তও হয়। ইয়াৰ উপৰিও যদি আপোনাৰ দুয়ো হাতৰ ৰেখাই লগ লাগি আধাজনৰ সৃষ্টি কৰিছে, তেন্তে আপোনাৰ বিবাহিত জীৱন বহুত ভালদৰে চলিব। এই চিনটো সকলোৰে হাতত থকাটো আৱশ্যক নহয়। বহুত মানুহৰ হাতৰ ৰেখা ভালদৰে লগ নহয়, কিন্তু সেইবোৰ ৰেখাৰো বেলেগ বেলেগ অৰ্থ থাকে। যিসকল ব্যক্তিৰ হাতত এই আধাজনৰ চিন নাথাকে আৰু ৰেখাবোৰ পোন হয়, তেন্তে আপুনি এজন শান্তিপূৰ্ণভাৱে থকা ব্যক্তি হ'ব পাৰে আৰু শান্তিৰে পৰিস্থিতি চম্ভালিব পৰা ক্ষমতা থাকে। যদি দুয়োখন হাত জোৰা লগালে পোন ৰেখা সৃষ্টি হয়, তেনে ব্যক্তি বহুত শান্ত আৰু দয়ালু হয়। এওঁলোকে প্ৰতিটো কাম আৰামত কৰি পচন্দ কৰে। অৱশ্যে কোৱা হয় যে এনেদৰে পোন ৰেখা থকা মানুহ খুব কম থাকে। হাত দুয়োখন যদি জোৰা লগোৱাত এই ৰেখাবোৰ নিমিলে আৰু বেঁকা হোৱা দেখা যায়, তেনে ব্যক্তিয়ে নিজতকৈ বেছি বয়সৰ মানুহৰ লগত থাকি ভাল পায়। মানুহে তেওঁলোকৰ বিষয়ে কি ক'ব সেইটো লৈ তেওঁলোকৰ কোনো ধৰণৰ চিন্তা নাথাকে। এনে ব্যক্তি দায়িত্বশীল হয়। আজিলৈ ইমানেই, ধন্যবাদ।